হেল্ল' পূবালী ডেকা হয়নে? হাই, হয়, মই শিৱসাগৰ জিলাৰ মইনাজ্যোতি মইনামেল নামৰ অনুষ্ঠানটিৰ পৰা ক'লোঁ। এই অনুষ্ঠানটি শিৱসাগৰ বকতা মৌজাত অৱস্থিত আৰু হয় শিশুসকলৰ কাৰণে কাম কৰি আছে। মই আপোনাৰ লগত শিশুসকলৰ কাৰণে কথা পাতিব বিচাৰিছোঁ। প্ৰথমতে আপোনাক বহুত বহুত অভিনন্দন জনাইছোঁ, ইমান হাই। এটা ডাঙৰ ফলাফল আপুনি কৰিবলৈ সক্ষম হ'ল। আপোনাৰ ঘৰত কোন কোন আছে? মোৰ ঘৰত মা দেউতা আৰু বা এজনী আৰু ভাইটি এজন। হয় হয় হয়। আৰু মা দেউতাই কেনেকে কি কৰে জীৱিকা তেওঁলোকৰ? দেউতা পাতৰিঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয় চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী আৰু মা হাউচৱাইফ। হয় হয়। আৰু আপুনি পঢ়া বিদ্যালয়খনৰ নামটো আমি ইতিমধ্যে গম পাইছোঁ, পাথৰীঘাট উচ্চ মাধ্যমিক বিদ্যালয় নহয় জানো? হয়, মই হাই স্কুল খণ্ডতে পঢ়িছিলো আৰু হায়াৰ ছেকেণ্ডাৰী খণ্ড NRDS জুনিয়ৰ কলেজ দীপিলা। বাৰু, আপুনি এই যে ইমান ভাল এটা ফলাফল কৰিলে, তাৰপিছত আপোনাৰ অনুভৱটো কেনেকুৱা হৈছিল সেইদিনা ৰিজাল্ট দিয়া দিনা? ভাল লাগিছিল, প্ৰথমতে আচৰিত হৈছিলো, মানে এনেকুৱা এটা স্থান পাম বুলি ভবা নাছিলো। তাৰপিছত ভাল লাগিল কাৰণ মই যে গাঁওখনলৈ নাম সুনাম কঢ়িয়াব পাৰিলো আৰু ছাৰ বাইদেউসকলৰ যি কষ্ট কৰিছিল আমাৰ লগত তাক সফল কৰিব পাৰিলো, সেইকাৰণে বহুত ভাল লাগিল। হয় হয়। তাৰপিছত ঘৰখনত কেনেকুৱা পৰিৱেশ সৃষ্টি হৈছিল? ঘৰত যেতিয়া গম পাইছিলো তেতিয়াতো সকলোৰে ভাল লাগিছিল আৰু তেতিয়া বৰষুণো দি আছিল, তাৰ মাজতো মানে ইমান প্ৰাকৃতিক বাধা নেহি হলেও মানে গাঁৱৰ মানে সকলোবোৰ আহিছিল আৰু সকলোৱে মানে সহযোগ কৰিছিল, ইয়াতে মানে সকলোবোৰ ঠিক ঠাক কৰিছিল। ঘৰৰ হয় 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 পৰিৱেশটো বহুত মানে উখল মাখল লাগি গৈছিল তেতিয়া। হয় হয়, বুজিছো বুজিছো। আৰু আপুনি উচ্চতৰ মাধ্যমিক যিটো পৰীক্ষা, তাৰ হয় কাৰণে আপুনি যথেষ্ট কষ্ট কৰিছিল আমি অনুমান কৰিছো, কিয়নো অসমৰ ভিতৰতে প্ৰথম হবলৈ কলা শাখাত হয় নিশ্চিতভাৱে কষ্ট কৰিব লাগিব। আপুনি কেনেকে পঢ়িছিল, কিমান সময় পঢ়িছিল? মই ঘণ্টা হিচাপে পঢ়া নাছিলো, মানে যেতিয়া ইচ্ছা গৈছিল তেতিয়াই পঢ়িছিলো। ইমান চিৰিয়াছলি পঢ়িব নালাগে, মানে বিষয়বস্তুটো খৰচী মাৰি পুংখানুপুংখভাৱে অধ্যয়ন কৰিলে ভাল ফলাফল পোৱা যায়। হয় হয় হয়। আপোনাৰ ছাবজেক্ট কেইটা কি কি আছিল কলা শাখাৰ? এডুকেশ্যন, ইকনমিক্স, জিঅ'গ্ৰাফি আৰু লজিক এণ্ড ফিলচফি। হয় হয়। আৰু ইংৰাজী অসমীয়া নহয় জানো? হয়। তাৰপিছত আমাৰ কি হয়, সাধাৰণতে হায়াৰ ছেকেণ্ডেৰী যিটো দ্বিতীয় বাৰ্ষিকত আমি পোৱাৰ পাছত প্ৰথমৰ পৰাই ল'ৰা ছোৱালীবোৰে বহুতে নপঢ়ে বা পৰীক্ষাৰ সময়তে পঢ়িবলৈ থৈ দিয়ে। আপুনি কেনেকুৱা কৰিছিল, আপুনি প্ৰথমৰ পৰাই পঢ়িছিল নে? হয়, মই প্ৰথমৰ পৰাই পঢ়িছিলো। হয়, খুব মনোযোগেৰে পঢ়িছিল। হয় হয় হয়। তাৰপিছত আপোনাৰ মেট্ৰিকৰ ৰিজাল্ট কেনেকুৱা আছিল আগতে? মই মেট্ৰিকত 90% পাইছিলো। হয় হয়। এতিয়া কি পঢ়িব, এতিয়া হায়াৰ ছেকেণ্ডেৰীৰ পিছত এতিয়া ডিগ্ৰী কৰিম। ডিগ্ৰী কৰিব, কি কিহত মেজৰ ল'ব? অসমীয়াত। অসমীয়াত ল'ব, খুব হয় ভাল কথা। আমি শুভেচ্ছা জনাইছোঁ, আপোনাৰ অহা দিনবোৰ খুব ভাল হওক। আৰু হয়, এইবাৰ আমি সুধিব বিচাৰিছোঁ আপোনাক, আপোনাৰ মা দেউতাৰ ছাপৰ্ট কেনেকুৱা আছিল? মা দেউতাৰ চাপৰ্টটো বহুতেই যেন ক'ব লাগিলে মোতকৈও মানে বেছিকৈ, মা দেউতা ধৰ ঘৰত নাথাকে, হয়, দেউতা দেউতাৰ স্কুলতে থাকে, গতিকে সকলোবিলাক মানে মা কৰিব লগা হৈছিল আৰু মা মানে এনিটাইম আমাৰ লগত লাগিয়ে আছিল হয় হয়। আৰু দেউতাই যি লাগে বুলি কৈ তাকে আনি দিছিল, অভাৱ মানে আমাক অনুভৱ কৰিব দিয়া নাছিল, আমাৰ প্ৰয়োজনখিনি যিকোনো প্ৰকাৰে পূৰণ কৰিছিলে আৰু সৰু চাকৰি হয় হয় বুজিছো। আমাৰ তিনিটা ল'ৰা ছোৱালীক গোটেইকেইটাকে চাব লগা আছিল আৰু বেছি মা কষ্ট কৰিছিল কাৰণ মা এনিটাইম আমাৰ লগত থাকে আৰু সকলোবোৰ মানে মাৰ ওপৰতে কাৰণ দেউতা ঘৰত নাথাকে। হয় হয় বুজিছো। মানে মায়ে আছিল আপোনাৰ মানে পথ প্ৰদৰ্শক, প্ৰকাশ হয় পথাৰ। হয় হয়। তাৰপিছত আপোনাৰ বিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ সকলে কেনেধৰণে সহায় কৰিছিল? তেওঁলোকৰ কথা কব লাগে, তেওঁলোকে মোক বহুত সহায় কৰিছে আৰম্ভণিৰ পৰা। তেওঁলোকৰ মানে মোক মানে মানে মনত পেলাই দিছিল যে মই কিবা এটা ভাল ৰিজাল্ট কৰিব লাগিব হয়। আৰু সকলো সময়তে মোৰ লগতে আছিল। কবলৈ আমাৰ NRDS জুনিয়ৰ কলেজৰ তেওঁ কেৰাণী হয় হিৰজ্যোতি মহন্ত, হয়, তেওঁ মানে আমাক নপঢ়ায় যদিও মানে বহুত কষ্ট কৰিছিল আমাৰ লগত আৰু আমি কোনটো বিষয়ত টান পাইছিল সেইবিলাক মানে তেওঁৱে খবৰ ৰাখিছিল হয় হয়। আৰু ছাৰ বাইদেউসকলে বহুত কষ্ট কৰিছে, তেওঁলোকে মানে আমি আমাৰ প্ৰয়োজনীয় মানে আমি যিবিলাক নোৱাৰো সকলোবোৰ নোটছ দিছিলে আৰু প্ৰায় সপ্তাহে সপ্তাহে পৰীক্ষা পাতিছিল। তাৰপিছত শিক্ষাগুৰুসকলে ৰিজাল্ট যিদিনা দিছে সেইদিনা কেনেকুৱা, শিক্ষাগুৰুসকলৰ স্কুল কলেজ গৈছিল নে আপুনি সেইদিনা? হয়, গৈছিলো। কেনেকুৱা তাত সেইদিনা পৰিৱেশ কেনেকুৱা? তাতে বহুত ভাল লগা হৈছে কাৰণ তেওঁলোকৰ আশা এটা আছে আগৰ পৰাই, হয়, প্ৰতি বছৰে মানে আমাৰ কলেজৰ মানে অলপ ওচৰৰ পৰা মানে ষ্টেণ্ড নকৰে, ক'ৰবাত 6 নম্বৰৰ কাৰণে 7 নম্বৰৰ কাৰণে তেনেকুৱা প্ৰতিবাৰে তেনেকুৱা হৈ আছিল আৰু এইবাৰ প্ৰথম হোৱাৰ কাৰণে তেওঁলোক ছাৰহঁতৰ বহুত ভাল লাগিছে। হয় হয় হয়, খুব ভাল কথা।
আৰু মই শিক্ষাগুৰুসকলকো শুভেচ্ছা জনাইছোঁ। আৰু এটা হয় কথা মোৰ সুধিবলৈ মন গৈছে, আমাৰ কি হয় সাধাৰণতে বহুত ল'ৰা ছোৱালীয়ে পৰীক্ষাত কেনেকৈ আচলতে লিখিব লাগে সেইটো নাজানে, হয় বা আমাৰ ইয়াতো মই বহুত দেখিছোঁ ল'ৰা ছোৱালীবোৰে খুব ভালকৈ পঢ়ে, খুব ভালকৈ কষ্ট কৰে, কিন্তু হয় পৰীক্ষাত কেনেকৈ লিখিব লাগে সেই কথাটো নজনাৰ কাৰণেই বোধ কৰোঁ কেতিয়াবা ৰিজাল্ট সিহঁতৰ বহুত বেয়া হয়। আপুনি কেনেকৈ লিখিছিলে এই কথাখিনি ধুনীয়াকৈ অকণমান কৈ দিলে আমাৰ বৰ উপকাৰ হ'ব। হয় তেনেকুৱা বিশেষ একো হেৰি কৰা নাছিলো, মই নোটছ এইবিলাক ব্যৱহাৰ কৰা নাছিলো। যদি মই মানে প্ৰথমতে মানে মেমহঁতে আৰম্ভণিতে কৈছিল 5 নম্বৰীয়া প্ৰশ্ন হওক 6 নম্বৰীয়া প্ৰশ্ন হওক মানে তাতে তাতে আৰম্ভণি দিব লাগে, আৰু তাৰপিছত মানে যিমান পাৰি পইণ্ট ৱাইজ লিখিব দিছিল প্ৰশ্ন উত্তৰ বিলাক, হয় হয় আৰু তাৰপিছত সামৰণি দিব লাগে বুলি কৈছিল, আৰু আমিও সেই হিচাপে লিখিছিলো। হয় আৰু মানে কিবা এটা প্ৰশ্ন লৈ নপঢ়াকৈ আহিছে বা আমি পঢ়ি যোৱা নাই তেনেকুৱা হলে মই মানে ইমান ভয় খোৱা নাছিলো বা আচৰিত হোৱা নাছিলো, হয় কাৰণ সেইটো পিছত মানে এনে লিখি যাওঁতে হৈ গৈছিল, আৰু মানে এনে লিখি যাওঁতে আৰু বনাই বনাই লিখি লিখিছিলো এইটো এনেকৈ। হয় হয় বুজিছোঁ। তেনেকে আপোনাৰ গোটেইখিনি লিখিছিলে, আৰু আপুনি সময়টো কেনেকে মেইনটেইন কৰিছিলে? পৰীক্ষা গৃহত কি হয়, আমাৰ ইটো প্ৰশ্ন শেষ হোৱাৰ পাছতে আনটো আহেই বা লিখিব হয় লগা হয়, কেতিয়াবা হাত বিষ হয় বা লিখি যাওঁতে কেতিয়াবা ইটো কথা পাহৰিও যোৱা হয়, এইখিনি কেনেকে আপুনি মেইনটেইন কৰিছিলে, সময়টো কেনেকে মেইনটেইন কৰিছিলে? হয় মই মানে পৰীক্ষাৰ প্ৰশ্ন মানে চিৰিয়েলি লিখি গৈছিলো পাৰালৈকে, অঁ মানে মই যেনেকুৱা প্ৰশ্ন মানে প্ৰথমতে 1 নম্বৰীয়াকে তেনেকুৱা তেনেকুৱা লিখা, তাৰপিছত 2 নম্বৰীয়া তেনেকুৱা মানে যিমান পাৰি তেনেকুৱা লিখিছিলো, আৰু মোৰ ক্ষেত্ৰত এইটো হাতৰ বিষ হোৱা সেইটো বাৰু হোৱা নাই। নাই হোৱা, মোৰ অনুমান হৈছে আপুনি পৰীক্ষাৰ আগত বোধ কৰো আপুনি খুব লিখিছিল চাগে, হয় লিখিছিলো বাৰু, লিখি লিখি প্ৰেক্টিছ কৰা এনেকুৱা ধৰণৰ কিবা কৰিছিল নেকি, টেষ্ট পেপাৰ পুৰণা পেপাৰ কৰিছিল নেকি? নাই নাই সেইবিলাক কৰা নাই, নাই কৰা নহয় জানো। মই অকল মানে ইংলিছতে লিখি যাইছিলো আৰু বেলেগ কেইটা চোৱা নাই তেনেকৈ। হয় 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 এটা কথা সুধিবলৈ মন গৈছে, এইখিনিতে মোৰ মনলৈ প্ৰশ্ন আহিছে আচলতে, আমাৰ হয় কি হয় আমাৰ আপুনি বোধ কৰোঁ অসমীয়া মাধ্যমৰে, হয় আমাৰ কি হয় আমাৰ ইয়াতে বহুত অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী আছে যিসকলে ইংৰাজী বিষয়টোক একদম বাঘ নিচিনা ভাবে, খুব ভয় কৰে। হয় আপুনি ভয় কৰিছিলে নেকি বা কিবা ভয় লাগিছিলে নেকি ইংৰাজী বিষয়টোৰ কাৰণে? 2 দিনমান মোৰ ভয় লাগিছিল, মানে যেতিয়া ফাৰ্ষ্ট ইয়াৰ আছিলো হয় তেতিয়া অলপ ভয় লাগিছিল, কিন্তু ছেকেণ্ড ইয়াৰ পৰা যেতিয়া মই মানে এইবোৰ পুংখানুপুংখভাৱে পঢ়িব ধৰিলো তেতিয়া মানে ভয়টো নোহোৱা হৈ গৈছিল। হয় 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 মানে আমাৰ যিমান পঢ়িব বা এটা বিষয়ক যিমান যুঁজি থাকিব সেইটো হয় সিমানেই মানে সৰল হৈ যাব, নহয় জানো, হয় জটিলৰ পৰা সৰল হৈ যাব। মোৰ এইটো কথা খুব ভাল লাগিলে, আপুনি বিশেষকৈ আমাৰ ইংৰাজী যিসকলে ভয় কৰে হয় তেওঁলোকৰ কাৰণে আপুনি এটা ভাল উত্তৰ দিছে মই হয় ভাবিছোঁ। তাৰপিছত মোৰ আৰু এটা প্ৰশ্ন সুধিবলৈ মন গৈছে, যে হয় প্ৰশ্নটো হ'ল একেখনেই কিতাপ একে একেটাই সময় একেখিনি বিষয় একেখিনিয়ে সময় কিন্তু তাৰ হয় মাজতে আপুনি ষ্টেণ্ড কৰিলে, আপুনি অসমৰ ভিতৰত প্ৰথম হ'ল কিন্তু কোনোবা ফেইলো কৰিছে, ইয়াৰ কাৰণটো হয় আপুনি কি বুলি ভাবে? ইয়াৰ কাৰণ তেওঁলোকে মনোযোগেৰে পঢ়া নাছিল, আৰু আজিৰ ক্ষেত্ৰত প্ৰায় দেখা গৈছে যে মানে মেট্ৰিকটো পাছ কৰাৰ পিছতে মোবাইল লয় ছাত্ৰীসকলে, কিন্তু তেওঁলোকে এইটো ভাল ব্যৱহাৰ নকৰে, ধৰক ল'ৰাবিলাকে বিশেষকৈ গেম খেলিয়ে থাকে, ফেচবুক হোৱাটছএপ এইবিলাক চলাই থাকে, গতিকে তেওঁলোকে মানে মোবাইলটো ভাল ব্যৱহাৰ কৰিব লাগে, হয় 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 অনৰ্থক কথা ব্যৱহাৰ কৰি থাকে, গতিকে তেওঁলোকৰ পঢ়া মনটো নোহোৱা হয়। হয় হয় বুজিছো। আৰু আপোনাৰ মোবাইল তেনেকে ব্যৱহাৰ কৰিছিলে নে? নাই মই পৰীক্ষাৰ আগত কৰা নাছিলো, পৰীক্ষাৰ পিছতহে কৰিছো। হয় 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 আৰু হয় আপুনি বাহিৰা কিতাপ পঢ়ে নে? হয় পঢ়ো, মই বেছিকৈ উপন্যাস আৰু গল্প কিতাপে পঢ়ো। হয় হয় মানে কলা শাখাৰ ছাত্ৰী হিচাপে এইটো ৰাপ আছে নহয়নে? হয় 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 খুব ভাল লাগিছে। আৰু এটা কথা মোৰ জানিবলৈ মন গৈছে, সেইটো হ'ল আপুনি পৰিৱেশ প্ৰকৃতি এইবোৰ ভাল পায়নে? হয় এইবিলাক তো মই বহুত ভাল পাওঁ, হয় আমাৰ ফালে প্ৰাকৃতিক পৰিৱেশ খুবেই ধুনীয়া, আমাৰ ওচৰতে নদী নদী আছে, হয় আৰু ইয়াৰ মানে গছ গছনিৰে ভৰা, হয় আৰু লগতে আমাৰ ওচৰতে খটৰা সত্ৰ আছে। হয় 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 আপুনি ভৱিষ্যতে কি হোৱাৰ সপোন দেখিছে? মই ভৱিষ্যতে এগৰাকী শিক্ষয়িত্ৰী হ'ব বিচাৰো। শিক্ষয়িত্ৰী, হয় খুব ভাল এগৰাকী শিক্ষয়িত্ৰী নহয় জানো? হয় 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 তাৰপিছত এই মইনামাইনীসকলক যিসকল আমাৰ মানে এই মইনামাইনীসকল এতিয়ালৈকে প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণী আপোনাৰ সমান পৰ্যন্ত আছে, গতিকে হয় সেইসকলক উদ্দেশ্যে আপুনি কি ক'ব? মই তেওঁলোকক এটা কথা ক'ব বিচাৰো যে তেওঁলোকে ফলাফললৈ আশা কৰিব নালাগে, তেওঁলোকে মানে কষ্ট কৰি যাওক, বিষয়বস্তু পুংখানুপুংখভাৱে গভীৰভাৱে অধ্যয়ন কৰক, আৰু যিটো বস্তু বুজি নাপায় শিক্ষকক সুধিলে তেওঁলোকে নিশ্চয় ক'বই। গতিকে আৰু লগতে মই অভিভাৱকসকলে এটা কথা ক'ব বিচাৰো যে সৰু ল'ৰা ছোৱালীক বিশেষকৈ মোবাইলটো ব্যৱহাৰ কৰিব দিব নালাগে, এতিয়া প্ৰায় ক্ষেত্ৰতে দেখা যায় সৰু সৰু ল'ৰা ছোৱালীবিলাক মানে মোবাইল দি থৈ দিয়ে ব্যস্ত কৰি ৰাখিবৰ কাৰণে, হয় হয় সেইটো আচলতে ভুল কথা, কাৰণ
মানে আমাৰ গাঁৱৰে কি বহুত ল'ৰা ছোৱালী এনেকুৱা হৈছে যে সৰু সৰু ল'ৰা ছোৱালীয়ে পঢ়াৰ প্ৰতি মানে মনোযোগ নোহোৱা হৈছে, তেওঁলোকে কেৱল মোবাইলটোহে ব্যস্ত হৈ থাকে। হয় হয় বুঝছো। গতিকে মই এইটো অভিভাৱকসকলকে কৈছো যে তেওঁলোকে এইটো অলপ কষ্ট হয় মানে তেওঁলোকে তেওঁলোক সৰু ল'ৰা ছোৱালীবোৰ চম্ভালি থাকি হেৰি লালন পালন কৰিবলৈ বা তেওঁলোকক দমন কৰি ৰাখিবলৈ, কিন্তু তেওঁলোকে মোবাইলটো দিব নালাগে আচলতে। হয় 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 কাৰণ মোবাইলটো দিলে পিছলৈ তেওঁলোকৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ নোহোৱা হৈ যায়। হয় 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 আৰু এতিয়া আপুনি যেতিয়া ৰিজাল্ট মানে ওলাইছিলে অসমৰ হয় ভিতৰত প্ৰথম হৈছে, আৰু তেতিয়া আপোনাৰ অসমবাসীৰ সঁহাৰি কেনেকুৱা, ফোন কেনেকুৱা আহিছিলে, ফোন বা তেনেকুৱা ধৰণৰ কিবা সঁহাৰি কেনেকুৱা পাইছিলে? প্ৰায় ফোন কৰিছে, মুখ্যমন্ত্ৰী ছাৰেও ফোন কৰিছে, হয় লগতে আমাৰ অসমৰে মানে এতিয়া আমেৰিকাত আছে তেনেকুৱা মানুহেও ফোন কৰিছে, সঁচাকৈ ভাল লাগিছে। হয় হয় বুজিছো। কালি ধৃতিৰাজৰ লগত কথা পাতিছিলোঁ, কালি নহয় পৰহি, ধৃতিৰাজ বাস্তৱ কলিতা, হয় তেওঁ এইবাৰ হয় আপোনালোকৰ প্ৰথম স্থান, প্ৰথম স্থান পাইছে আপোনালোকৰ অঞ্চলৰে বোধ কৰোঁ। হয় আমাৰ ওচৰৰে, হয় একেলগতে দুগৰাকী, একেলগতে মানে দুগৰাকী প্ৰতিভাৱান সপ্ৰতি ছাত্ৰ ছাত্ৰী সেই আপোনালোকৰ অঞ্চলটোত আছে। কেনেকুৱা হয় আপোনাৰ ধৃতিৰাজৰ ৰিজাল্টটো পাই কেনেকুৱা লাগিছিলে? তেতিয়া ৰিজাল্ট পাই ভাল লাগিছিল, কাৰণ তেওঁ মোৰ ভাইটিৰ মানে বেষ্ট ফ্ৰেণ্ড হয়, হয় হয় হলেও মানে ধৃতিৰাজত আমাৰ ভাইটিৰ লগত মানে পুৰা মিলি গৈছিল আৰু মানে সকলো কথা শ্বেয়াৰ কৰিছিল, হয় আৰু মানে ময়ো তেওঁক ভাইটি বুলি ভাবিছিলো, হয় হয় গতিকে মোৰ সি পোৱা মানে মোৰ নিজৰ ভাইটিয়ে পোৱাৰ নিচিনা লাগিছে, সঁচাকৈ ভাল লাগিছে। হয় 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 আৰু এটা কথা সুধিব মন গৈছে, আপুনি ধৃতিৰাজক পঢ়া কেনেকে দেখিছিলে, ধৃতিৰাজে কেনেকে পঢ়িছিল আপুনি কিবা গম পাইনে? মই মানে বাবুৰ মুখত কোৱা শুনি চিৰিয়াছলি পঢ়ে, আৰু মানে নিজে পঢ়া শুনাটো মানে নিজে প্ৰথমতে কৰি লওঁ। এতিয়া বাবুই কৈছিল মানে ফেব্ৰুৱাৰী মাহত মানে তাৰ অংক কিতাপ বোলে শেষ হৈ গৈছিল, হয় হয় প্ৰথম মাহ দুটাতে মানে তেওঁ সকলো এডভান্সৰ সকলো অংক কৰিব পৰা গৈছিল, গতিকে বহুত চেষ্টা কৰে আৰু মানে এনিটাইম পঢ়াতে লাগি থাকে, মোবাইল চোবাইল তেনেকৈ ব্যৱহাৰ নকৰে। অঁ, সি প্ৰথম প্ৰথম মাহতে মানে ফেব্ৰুৱাৰীৰ ভিতৰত সি সকলো কমপ্লিট কৰি দিছিল। হয় মানে কৈ বাবুই কৈছে আৰু, এই কথাটো সুধিবলৈ থাকি গ'ল যে আপুনি কোনখিনি সময়ত পঢ়ে, কিমান সময় পঢ়ে? মই বেছিকৈ ৰাতিয়ে পঢ়িছিলো, আৰু ৰাতি পঢ়িছিলে, ৰাতি কোনখিনি সময়ত পঢ়ে? ৰাতি মানে 6টা পাছত পঢ়ি গৈছিলো আৰু। অঁ 6 বজাৰ পিছত, হয় মানে ছয় গধূলি 6 বজাৰ পিছত পঢ়ি গৈছে আৰু, হয় যিমান সময় হয় কোনো কথা নাই। নাই কোনো কথা নাই, খুব ভাল লাগিল, আপোনাক বহুত বহুত ধন্যবাদ জনাইছো। আপুনি মোক তুমি বুলি ক'লে সহজকৈ যেতিয়া আপুনি ডাঙৰ, হয় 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 আগন্তুক দিনত আপুনি খুব ভাল হওক, অসমৰ কাৰণে এটা সম্পদ হওক, তাকে আশা কৰিছো। আৰু তোমাক বহুত বহুত ধন্যবাদ জনাই আমাৰ এই কথোপকথন ইমানতে সামৰিছো। আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো। ঠিক আছে।